নমস্কাৰ বন্ধুসকল, জব আপডেট ইন আছাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মোৰ এই চেনেলটো দৈনিক নতুন নতুন চাকৰি, লেটেষ্ট ইনফৰ্মেশ্যন আৰু বহুতো খবৰ আপডেট দিয়া হয়। শিৱসাগৰ জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ পিনৰ পৰা এখন নতুনকৈ বিজ্ঞাপন দিয়া হৈছে যে শিৱসাগৰ জিলাত গাঁওবুঢ়া পদ মুকলি কৰা হৈছে। ইয়াত ৰাজচক্ৰ, শিৱসাগৰ, মৌজা আৰু গাঁওসমূহৰ নাম উল্লেখিত কৰা হৈছে। এই গাঁওসমূহৰ যি 25 বছৰৰ ওপৰত লোক আছে, সেইসকলে এই গাঁওবুঢ়া পদৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু গাঁওসমূহ হৈছে ৰাজচক্ৰ, শিৱসাগৰ, মৌজা, বেতবাৰী, তামুলীপুখুৰী গাঁও আৰু 2 নং কোঁৱৰ গাঁৱত। ইয়াত 2খন গাঁৱত বেতবাৰী, মৌজাৰ গাঁওবুঢ়া পদ মুকলি কৰা হৈছে। শিৱসাগৰ জিলাৰ জকাই চুকত দিচিয়াল গাঁৱত গাঁওবুঢ়া পদ মুকলি কৰিছে। ৰাজচক্ৰ আমগুৰিৰ হলগুৰিৰ মৌজাৰ হেনচোৱা ডঙীয়া গাঁৱত এই গাঁওবুঢ়া পদ মুকলি কৰিছে। আৰু নাজিৰা ৰাজচক্ৰৰ মৌজা নাজিৰাৰ লিকচন গাঁৱত গাঁওবুঢ়া পদ মুকলি কৰা হৈছে। ইয়াত আপোনালোকৰ বয়স 25 বছৰৰ ওপৰৰ হ'ব লাগিব। ইয়াত কিছুমান উল্লেখ কৰা অৰ্হতা দিয়া হৈছে। এই উল্লেখ কৰা অৰ্হতাসমূহৰ দ্বাৰাই আপোনালোকে এই আবেদন কৰিব পাৰিব গাঁওবুঢ়া পদসমূহ। আৰু এই অৰ্হতাসমূহ হৈছে আবেদনকাৰী ভাৰতীয় নাগৰিক হ'ব লাগিব আৰু নিযুক্তি পাবৰ বাবে আবেদন কৰা গাঁৱৰ অথবা গাঁওসমূহৰ ভিতৰৰ এখনৰ স্থায়ী বাসিন্দা হ'ব লাগিব। আবেদনকাৰী বয়স 25 বছৰ হ'ব লাগিব, তাতকৈ কম হ'লে আবেদন কৰিব নোৱাৰিব। আৰু শিক্ষাগত অৰ্হতা ন্যূনতম 10ম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব, আপোনালোকে মেট্ৰিক পাছ হ'ব লাগিব। আবেদনকাৰী শাৰীৰিক আৰু মানসিকভাৱে সবল হ'ব লাগিব। আবেদনকাৰী আৰ্থিকভাৱে দেউলীয়া আৰু কোনো চৰকাৰী ধনৰ দেনাদাৰ হ'ব নালাগিব। আবেদনকাৰী চৰকাৰী চাকৰিয়াল হ'ব নালাগিব। আবেদনকাৰীৰ নিজৰ নামত গাঁৱত স্থায়ী সম্পত্তি থাকিব লাগিব। আৰু আবেদনকাৰী কোনো ৰাজনৈতিক দলৰ সদস্য হ'ব নালাগিব। আবেদনকাৰী সমাজৰ এজন উচ্চ মৰ্যাদা সম্পন্ন তথা সন্মানীয় আসন তথা ব্যক্তি হোৱাটো বাঞ্ছনীয়। আবেদনকাৰী প্ৰাকৃতিক দুৰ্যোগ বা অন্যান্য চৰকাৰী কাৰ্যসূচীত অংশগ্ৰহণকাৰী তথা চৰকাৰক সহযোগ কৰা ব্যক্তি হোৱাটো বাঞ্ছনীয়। আৰু আবেদনকাৰী 2তাতকৈ অধিক সন্তান থাকিব নালাগিব। এইকেইটা ইয়াত যি অৰ্হতা দিয়া আছে, এই অৰ্হতাৰ দ্বাৰাই আপোনালোকে এই গাঁওবুঢ়া পদৰ বাবে আবেদন কৰিব পাৰিব। এইটো চৰকাৰী গাঁওবুঢ়া পদ মুকলি কৰা হৈছে আৰু দাখিল কৰাটো ইয়াত কিছুমান আপোনালোকে প্ৰমাণ পত্ৰ দাখিল কৰিব লাগিব। সেই প্ৰমাণ পত্ৰসমূহ দাখিল কৰিলেহে ইয়াত আপোনালোকে এই গাঁওবুঢ়া পদৰ বাবে উপযুক্ত বিচাৰ কৰা হ'ব। আৰু সেই বাধ্যতামূলকসমূহ হৈছে স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ দিব লাগিব, বয়স আৰু শিক্ষাগত অৰ্হতাৰ প্ৰমাণ পত্ৰ দিব লাগিব, অসম চৰকাৰৰ স্বীকৃতিপ্ৰাপ্ত বোৰ্ড অনুষ্ঠানৰ প্ৰমাণ পত্ৰ সংলগ্ন কৰিব লাগিব, বাকী যায় দেনামুক্ত প্ৰমাণ পত্ৰ দিব লাগিব, আবেদনকাৰীৰ ক্ষেত্ৰত মৌজাদাৰ মতামত সম্বন্ধীয় প্ৰমাণ পত্ৰ দিব লাগিব আৰু স্থায়ী সম্পত্তিৰ প্ৰমাণ পত্ৰ ইয়াত দিব লাগিব, জমাবন্দী মাটি থকাৰ প্ৰমাণ পত্ৰ আদি, খাজানাৰ ৰচিদ আদি আপোনালোকে এই প্ৰমাণ পত্ৰত গাঁঠি দিব লাগিব। আবেদনকাৰী 2তাতকৈ অধিক সন্তান নাই বুলি স্পষ্টকৈ উল্লেখ কৰি এখন শপতনামা দাখিল কৰিব লাগিব। আৰু আপোনালোকে এই সকলোখিনি বাধ্যতামূলক প্ৰমাণ পত্ৰ যি ছাবমিট কৰাৰ পিছতহে আপোনালোকে লগত গাঁঠি দিয়াৰ পাছতহে আপোনালোকে তাত আপোনালোকৰ অফিচত জমা লোৱা হ'ব। আৰু তাৰ বাবে আপোনালোকে Part 9 ষ্টেণ্ডাৰ্ড ফৰ্ম এখন ডাউনলোড কৰিব লাগিব। আৰু যদি আপোনালোকে Part 9 ষ্টেণ্ডাৰ্ড ফৰ্ম এখন ডাউনলোড কৰিব নাজানে, আছাম গ্ৰেজুৱেট ষ্টেণ্ডাৰ্ড ফৰ্ম, তেনেহ'লে মোৰ এই ওপৰ আই বুটামত ষ্টেণ্ডাৰ্ড ফৰ্মৰ ভিডিঅ' এটা বনোৱা আছে, সেই ভিডিঅ'টোত গৈ আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব। আৰু তলৰ ডেছক্ৰিপশ্যনতো মই ইয়াৰ লিংকটো দি দিম, সেই লিংকটোত গৈ আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব। আৰু আপোনালোকে জমা দিব লাগিব আবেদন পত্ৰ শিৱসাগৰ জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ত 30 জুলাই 2021 তাৰিখৰ ভিতৰত দাখিল কৰিব লাগিব। এই ষ্টেণ্ডাৰ্ড ফৰ্মখনত আপোনালোকে যি গাঁওবুঢ়া পদৰ বাবে এপ্লাই কৰিছে বুলি তাত লিখি সকলো ফোনৰ নম্বৰ সকলো তাত ছাবমিট কৰি আৰু লগতে আপোনালোকে এই প্ৰমাণ পত্ৰবোৰ লগত গাঁঠি দি আপোনালোকে উপায়ুক্তৰ কাৰ্যালয়ত জমা দিব লাগিব 30 জুলাই 2021 তাৰিখৰ ভিতৰত দাখিল কৰিব লাগিব। এইখন উপায়ুক্ত শিৱসাগৰ পিনৰ পৰা এখন বিজ্ঞাপন দিয়া হৈছে। যিসকলে এই গাঁও কেইখনত যি এৰিয়াৰ ভিতৰত হয় সেইসকল লোকে এপ্লাই কৰিব পাৰিব। এইখন এখন চৰকাৰী এইটো গাঁওবুঢ়া পদ মুকলি কৰা হৈছে। মোৰ এই তলৰ ডেছক্ৰিপশ্যনত ইয়াৰ নটিচখন দি দিছোঁ, আপোনালোকে ক্লিক কৰি ভালকৈ নটিচখনো পঢ়িব পাৰিব।
যদি আপোনালোকে এনেধৰণৰ আৰু নতুন নতুন লেটেষ্ট ইনফৰ্মেশ্যন চাকৰি বা অন্যান্য খবৰ জানিবলৈ বিচাৰে তেনেহ'লে মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ইয়াৰ উপৰিও লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।